নগাঁৱৰ বিশিষ্ট সাহিত্যিক নিবন্ধকাৰ উপেন্দ্ৰ বৰকটকীক মঙলবাৰে প্ৰদান কৰা হয় সাহিত্যাচাৰ্য যজ্ঞেশ্বৰ শৰ্মা সোঁৱৰণী বঁটা 2022। ঐতিহ্যমণ্ডিত নগাঁও মহাবিদ্যালয়ৰ লক্ষ্মীনাথ বেজবৰুৱা ভৱনত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত সাহিত্যিক বৰকটকীক এই বঁটা প্ৰদান কৰা হয়। উত্তৰ পূৰ্বাঞ্চলৰ অগ্ৰণী সামাজিক সাংস্কৃতিক অনুষ্ঠান অনুপ্ৰেৰণাৰ উদ্যোগত অনুষ্ঠিত হোৱা এই বঁটা প্ৰদানৰ অনুষ্ঠানত সাহিত্য সমালোচক প্ৰভাত বৰা, বিশিষ্ট কবি ডঃ শৰৎ বৰকটকী, সাহিত্যিক পেঞ্চনাৰ মনোমতী কুৰ্মী, সাহিত্যাচাৰ্য যজ্ঞেশ্বৰ শৰ্মাৰ সুযোগ সন্তান ডঃ প্ৰমেহ কুমাৰ শৰ্মা আদি উপস্থিত থাকে। উল্লেখ্য যে সাহিত্যৰ জৰিয়তে সমাজ জীৱনলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে বিশিষ্ট সাহিত্যিক উপেন্দ্ৰ বৰকটকীক এই বঁটা প্ৰদান কৰা হয়। সাহিত্যাচাৰ্য যজ্ঞেশ্বৰ শৰ্মা সোঁৱৰণী 2022 বঁটাটি এইবছৰ আমি বিশিষ্ট সাহিত্যিক শিক্ষাবিদ উপেন্দ্ৰ বৰকটকী ছাৰক প্ৰদান কৰিবলৈ পাই আমি অনুপ্ৰেৰণাই যথেষ্টখিনি গৌৰৱ অনুভৱ কৰিছোঁ। আৰু এই বঁটাটি প্ৰতি বছৰে আমাৰ দিয়া হ'ব একো একোজন বিশিষ্ট ব্যক্তিক। হয়, পোনপ্ৰথমবাৰৰ কাৰণে উপেন বৰকটকী ছাৰ। অনুপ্ৰেৰণা এটা সামাজিক অনুষ্ঠান, ইতিমধ্যে 2017 চনত এই অনুষ্ঠানটি জন্ম হৈছিলে গুৱাহাটীত। আৰু প্ৰথমে গুৱাহাটী বেছ, তাৰপিছত আছাম বেছ, এতিয়া নৰ্থ ইষ্ট বেছ আমি কাম কৰি আছোঁ। এইটো সাহিত্যলৈ অৱদান, তেখেতৰ যিটো হেৰি আছে জীৱনজোৰা অৰিহণা, তাক শ্ৰদ্ধাৰ কৰি অন্য ক্ষেত্ৰসমূহতো সামৰি লোৱা হ'ব সামাজিক অৱদানৰ ওপৰত। অনুপ্ৰেৰণা সাহিত্য সামাজিক ক্ষেত্ৰতে কাম কৰি আহিছে। Bureau report, -East.